সোনাপুৰৰ কচুতলীৰ চৰকাৰী ভূমিত চলিছিল উচ্ছেদ। কিন্তু চৰকাৰী ভূমি কোনে বিক্ৰী কৰে সন্দেহজনক নাগৰিকক? কচুতলীৰ চৰকাৰী ভূমি বিক্ৰী কৰা পাঁচ মাটিৰ দালাল আৰু ভুৱা ছাত্ৰ নেতাক গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে। গ্ৰেপ্তাৰ নূৰ আহমেদ লস্কৰ, আবু কাউছাৰ, দৌলত আলী, ভুৱা ছাত্ৰ নেতা আখতাৰ হুছেইন আৰু তফজুল আলী। সোমবাৰে নিশা চৰকাৰী ভূমি বিক্ৰীত জড়িত এই পাঁচ দালাল আৰু ভুৱা ছাত্ৰ নেতাক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। গ্ৰেপ্তাৰ হোৱা নূৰ আহমেদ লস্কৰ সোণাপুৰ গাঁও পঞ্চায়তৰ প্ৰাক্তন সভাপতি আছিল। এই নূৰ আহমেদৰ কাৰ্যকালতেই জনজাতীয় আৱেষ্টনীত অবৈধভাৱে বসবাস কৰা আৰু চৰকাৰী ভূমিত প্ৰধানমন্ত্ৰীৰ আৱাস গৃহ দি ব্যাপক দুৰ্নীতি সংঘটিত হোৱাৰো নজিৰ আছে। নূৰ আহমেদ লস্কৰ তেওঁ প্ৰেচিডেণ্ট হোৱাৰ পৰা এনেকুৱাভাৱে মানে দুৰ্নীতি কৰিছে আমাৰ সোণাপুৰ জিপিত, মানে তাৰ কোনো অন্ত নাই। নিজৰ ল'ৰাৰ নামত বিবাহ ভৱন 25 বছৰৰ কাৰণে বিবাহ ভৱনটো দি দিছে। সোণাপুৰ জিপি 5 নম্বৰ ৱাৰ্ডত যোনটো MG এণ্ডেগাৰ কাম হৈছিল, যিবিলাক মানুহে কাম কৰা নাই সেইবিলাকৰ নামত পইচাবিলাক সোমাই গৈছে, সেইটো তদন্ত হ'ব লাগে। সোণাপুৰ পঞ্চায়তৰ নূৰ আহমেদ লস্কৰে কি কৰে, টকাৰ অংকত মানে এজনৰ নামত যদি কাম এটা চেংচন হয়, সেই কামটো তেওঁ বেলেগৰ নামত দি কিনে কামটো কৰি কিনে মানে পইচাৰ মেনেজ কৰে তেওঁ। চৰকাৰৰ নিৰ্দেশত আৰক্ষীয়ে গ্ৰহণ কৰা এনে পদক্ষেপক আদৰণি জনাইছে ডিমৰিয়াৰ ৰাইজে। তেখেতে সেই প্ৰাক্তন সভাপতি হৈ থকা সময়তে যি এই মাটিৰ দালালি কৰিছিল আৰু এই মাটিৰ দালালিৰ লগত যিমানবোৰ কচুতলী অঞ্চলৰ সন্দেহযুক্ত মানুহ আহিছিলে, সেই সন্দেহযুক্ত মানুহক চৰকাৰী ভূমিত চৰকাৰী মাটি চৰকাৰী পানী চৰকাৰী বিদ্যুৎ যোগান ধৰি আহিছিলে, আৰু লগতে এজন ছাত্ৰ নেতা বুলি কৈ নিজকে আখতাৰ হুছেইন বুলি আমি তেখেতক ধিক্কাৰ দিছোঁ। কাৰণ এনেকুৱা ধৰণৰ ছাত্ৰ নেতা থকাতকৈ নাথাকা ভাল। তেখেতসকলে তেখেতে নিজকে জাতীয়বাদী বুলি কয়, কিন্তু তেখেতে নিজৰ খিলঞ্জীয়া মানুহৰে নিজৰ আমাৰ মানুহৰ মাজত থাকিয়ে তেখেতে আমাৰ মানুহৰ মাটি দখল কৰি তেখেতসকলে সন্দেহযুক্ত মানুহক বেচি আছে। আৰু এজন আছে আবু কাউছাৰ, তেখেতে নিজকে বহুত ডাঙৰ বিজনেছমেন বুলি কয়, কিন্তু এই মাটিৰ দালালি কাম কৰি কৰি তেখেতসকলে তেখেতে কোটি কোটি টকীয়া ঘৰ বনাইছে, কোটি কোটি টকীয়া গাড়ী বনাইছে। আমি অসম আৰক্ষী আৰু চৰকাৰক আহ্বান জনাইছোঁ যে এই যি ধাৰা চলি আছে এই ধাৰা ইয়াতেই ক্ষান্ত হ'ব নালাগে, আৰু বহুতো দালাল আছে ডিমৰিয়াত, এই দালাল সকলোবোৰ দালালকে তেখেতসকলে গ্ৰেপ্তাৰ কৰিব লাগে আৰু তেখেতসকলক বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। খিলঞ্জীয়াৰ সুৰক্ষাৰ বাবে এনেদৰে সন্দেহজনক লোকক দালালি কৰি চৰকাৰী ভূমি বিক্ৰী কৰা দালালৰ উৎখাতে স্বাভাৱিকতেই সন্তুষ্টি দিছে ডিমৰিয়াবাসীক। প্ৰয়োজনত ইয়াতকৈও অধিক কঠোৰ পদক্ষেপ ল'বলৈ আহ্বান জনালে ডিমৰিয়াৰ ৰাইজে। এইটো জনজাতি বেষ্টনীৰ চৰকাৰী ভূমি, এই চৰকাৰী ভূমি তেওঁৰ ঘৰৰ সন্মুখত কেনেকৈ এই মানুহখিনিয়ে আহি বহিব পাৰিলে, কেনেকৈ চৰকাৰী ঘৰ পালে, চৰকাৰী সা সুবিধা দিলে, নিশ্চয় ইয়াত ডাঙৰ অংকৰ বিনিময় হৈছে। কঠোৰভাৱে তদন্ত কৰক আৰু কঠোৰ আইনী প্ৰক্ৰিয়াৰ দ্বাৰা ইয়াত ব্যৱস্থা কৰিব লাগে, যাতে এই উচ্ছেদিত লোকসকল পুনৰ আহি ইয়াত সংস্থাপন ল'ব নোৱাৰে। যোৱাকালি যিটো ঘটনা হৈছে এৰেষ্ট কৰিছে সোণাপুৰ আৰক্ষী থানাক ধন্যবাদ জনাইছোঁ, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছোঁ। এনেকৈ কৰিলে নহ'ব মুখ্যমন্ত্ৰী মহোদয়, আপুনি আৰু কঠোৰ ব্যৱস্থা কৰক, কঠোৰতম কঠোৰ ব্যৱস্থা কৰক, যাতে এই ধুৰন্ধৰ ভণ্ডামী ৰাইজৰ প্ৰতিনিধিৰ নামত টকা খোৱা এই ধুৰন্ধৰবিলাকক যাতে সহজতে এৰিব নোৱাৰে, গোটেই জীৱনটো যাতে জেলত থাকে তাৰ ওপৰত বিহিত ব্যৱস্থা কৰক মুখ্যমন্ত্ৰী মহোদয়। সোণাপুৰৰ কচুতলীৰ পিছত এইবাৰ সমতাৰ ৰিজাৰ্ভৰ ভূমিত থকা অবৈধ দখলকাৰীৰো উচ্ছেদ হ'ব বুলি ঘোষণা কৰিলে প্ৰশাসনে। আজি এই সমগ্ৰ অঞ্চল পৰিদৰ্শন কৰে সমজিলা আয়ুক্ত আৰু পূব কামৰূপ জিলা বন সংমণ্ডলৰ বিষয়াই। গড়কাপ্তানী বিভাগৰ ভূমিৰ লগতে ৰেলৰ ভূমিতো অবৈধভাৱে ঘৰ সাজি বহিছে বহু সন্দেহজনক নাগৰিক। সোণাপুৰৰ পৰা ৰঞ্জু তালুকদাৰ, নিউজ লাইভ।